নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅ'ত প্ৰস্মিতা লোকসভা নিৰ্বাচনৰ পূৰ্বে দেশৰ নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেলৰ পদত্যাগ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ পদত্যাগ পত্ৰ প্ৰেৰণ ৰাষ্ট্ৰপতিয়ে গ্ৰহণ কৰিলে গোৱেলৰ পদত্যাগ পত্ৰ 2022ৰ নৱেম্বৰত দায়িত্ব গ্ৰহণ কৰিছিল গোৱেলে 2027 চনলৈ আছিল অৰুণ গোৱেলৰ কাৰ্যকাল কাজিৰঙা ব্ৰেণ্ড এম্বেচাডৰ ৰূপত অৱতীৰ্ণ হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাজিৰঙা চাবলৈ আহিবলৈ মুকলি আহ্বান জনালে নৰেন্দ্ৰ মোদীয়ে টুইটাৰত ভিডিঅ' আপলোড কৰিও কাজিৰঙাৰ ভ্ৰমণৰ বাবে বিশ্ববাসীক আহ্বান নৰেন্দ্ৰ মোদীৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাজিৰঙা দেখিলে বিগ ফাইভৰ ভিতৰত চাৰিটাকৈ বন্যপ্ৰাণী প্ৰধানমন্ত্ৰী মোদীয়ে কাজিৰঙা দেখিলে এশিঙীয়া গড় দল হৰিণ হাতী আৰু বুঘ কাজিৰঙাৰ বিগ ফাইভৰ অন্যতম বাঘ দেখা নাপালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাজিৰঙাৰ ভ্ৰমণৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টুইটাৰ একাউণ্ট ভৰি পৰিল কাজিৰঙাৰ ফটোৰে মোদীৰ কাজিৰঙাৰ ভ্ৰমণৰ ফটো টুইটাৰত চালে বিশ্বৰ কেইবা মিলিয়ন লোকে কাজিৰঙাৰ ভ্ৰমণৰ মাজতে চাহ বাগিচাৰ মাজতো পোষ্ট দিলে নৰেন্দ্ৰ মোদী যোৰহাটৰ হুলুঙা পাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে বীৰলাচিত বৰফুকনৰ বিৰাট কায় প্ৰতিমূৰ্তি বীৰলাচিত বৰফুকনৰ মৈদামৰ কাষতে নিৰ্মাণ কৰা হৈছে 125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰি মেলেং মেটলি পথাৰৰ ৰাজহুৱা সভাত অংশ লয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সভাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালো উপস্থিত থাকে লাচিত বৰফুকনক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমৰ শৌৰ্য আৰু পৰাক্ৰমৰ প্ৰতীক আখ্যা দিয়ে প্ৰধানমন্ত্ৰী মোদীয়ে লাচিত বৰফুকনৰ বীৰগাথা সুঁৱৰি প্ৰণিপাত জনোৱা বুলি ভাষণত উল্লেখ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৰহাটৰ মেলেং মেটলি পথাৰৰ পৰাই 18,000 কোটি টকাৰ প্ৰকল্প শুভাৰম্ভ তথা আধাৰশিলা স্থাপন কৰে পি এম ইউ আৰ 5,55,555টা আৱাস উদ্বোধন কৰে 8,500 কোটি টকাৰে নিৰ্মাণ কৰা হৈছে পি এম ইউ আৰ আৱাসকেইটা কংগ্ৰেছৰ দিনত এটা চৰকাৰী ঘৰৰ বাবে ৰাইজে হাহাকাৰ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে কথা উল্লেখ কৰি কয় যে আমাৰ দিনত একেলগে 5 লক্ষাধিক ঘৰ প্ৰদান কৰা হৈছে আমাৰ দিনত পি এম ইউ আৰ দিনৰ অধিকাংশ ঘৰ মহিলাৰ নামত দিয়া হৈছে বাৰাউনী আৰু গুৱাহাটীৰ মাজত প্ৰাকৃতিক গেছ পাইপলাইন উদ্বোধন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই পাইপলাইনে নৰ্থ ইষ্ট গ্ৰীডক ৰাষ্ট্ৰীয় গ্ৰীডেৰে সংযোগ কৰিব এই গেছ পাইপলাইনে অসমবাসীক যথেষ্ট উপকৃত কৰিব বুলি মোদীয়ে ভাষণত উল্লেখ কৰিছে যোৰহাটৰ মেলেং মেটলি পথাৰৰ সভাত 10,000 লাখপতি বাইদেউ উপস্থিত থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 3 কোটি লাখপতি বাইদেউ বনোৱাৰ লক্ষ্য লোৱা বুলি উল্লেখ কৰে লাখপতি বাইদেউক সকলোৱে সন্মান কৰিব বুলিও মোদীয়ে উল্লেখ কৰে অসমৰ তেল শোধনাগাৰ উৎপাদন ক্ষমতা বৃদ্ধি কৰাৰ বাবে অসমবাসীয়ে দীৰ্ঘদিন ধৰি দাবী জনাই আহিছে বিজেপি চৰকাৰে অসমৰ 4টা তেল শোধনাগাৰৰ উৎপাদন ক্ষমতা বৃদ্ধি কৰাৰ দিহা কৰিছে অনুদিপলমে অসমৰ তেল শোধনাগাৰৰ উৎপাদন ক্ষমতা দুগুণ হ'ব প্ৰধানমন্ত্ৰী মোদীয়ে ভাষণত উল্লেখ কৰিছে কথা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দুঘণ্টা কটাই অসমবাসীক গৌৰৱান্বিত কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 1957 চনৰ পৰাই কোনো প্ৰধানমন্ত্ৰী অহা নাছিল কাজিৰঙালৈ মেলেং মেটলি পথাৰৰ ৰাজহুৱা সভাত ভাষণ দি এইদৰে কয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসাৰ উদ্বোধন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 620 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেলখন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মেলেং মেটলি পথাৰৰ পৰা ভাৰ্চুৱেলি উদ্বোধন কৰে শিৱসাগৰ ডিমৌত চিকিৎসা মহাবিদ্যালয়ৰ শিলান্যাস কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 500 কোটি টকাৰে 100খন বিচনাযুক্ত চিকিৎসালয়খন নিৰ্মাণ কৰা হ'ব ৰক্তজনিত কৰ্কট ৰোগ শিশুৰ কৰ্কট ৰোগৰ চিকিৎসা কেন্দ্ৰৰ শিলান্যাসো কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে নিউ বঙাইগাঁও গোৱালপাৰা আৰু কামাখ্যাৰ মাজৰ দ্বৈত ৰেলপথ মুকলি কৰিলে প্ৰধানমন্ত্ৰীয়ে ধূপধৰা আৰু ছয়গাঁৱৰ মাজৰ ৰেলপথৰ দ্বৈতকৰণ নিউ বঙাইগাঁও ৰঙিয়া আৰু আগিয়াথুৰিৰ মাজৰ দ্বৈত ৰেলপথ প্ৰকল্পও মুকলি কৰে মোদীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰদ্যুম্ন নামৰ হাতীটোৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত চাফাৰী কৰায় প্ৰদ্যুম্ন নামৰ হাতীটো পৰিচালনা কৰিছিল মাউত ৰাজু গোৱালাই প্ৰধানমন্ত্ৰীৰ হাতী চাফাৰী কৰাই আপ্লুত হৈ পৰে মাউত ৰাজু গোৱালা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰধানমন্ত্ৰীয়ে অতিবাহিত কৰিলে প্ৰায় দুঘণ্টা পুৱা 5:45 কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰদ্যুম্ন নামৰ হাতীটোৰ প্ৰায় 20-30 মিনিট সময় চাফাৰী কৰিলে মোদীয়ে হাতী চাফাৰীৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মাউত ৰাজু গোৱালাৰ পৰা জানিব বিচাৰে বন্য জন্তুৰ বিষয়ে কাজিৰঙা দেখা গড়টো মতা নে মাইকী বুলি প্ৰশ্ন কৰিছিল মোদীয়ে মোদীৰ হাতী চাফাৰীৰ সময়ত লগত গৈছিল 8 হাতীও টুৰিষ্ট গাইড ইপ্সা সিঙৰ জিপ্চিত উঠি কাজিৰঙা চফৰ কৰিলে মোদীয়ে প্ৰধানমন্ত্ৰীৰ সৈতে 7খন জিপ্চি একেলগে চাফাৰী কৰিছিল কাজিৰঙাত প্ৰধানমন্ত্ৰীক চাফাৰী কৰাবলৈ পাই নিজকে ভাগ্যৱান বুলি ক'লে ইপ্সা সিং প্ৰধানমন্ত্ৰীৰ জীপ চাফাৰীৰ সংগ দিয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ ক্ষেত্ৰ সঞ্চালক সোণালী ঘোষে কাজিৰঙাৰ বিগ ফাইভৰ ভিতৰত গড় হাতী দল হৰিণা মহৰ বিচৰণ দেখি অভিভূত হৈ পৰিল প্ৰধানমন্ত্ৰীগৰাকীয়ে মিহিমুখত খাদ্য খোৱালে বন বিভাগৰ ঘৰচীয়া হাতী বন দুৰ্গা বাহিনীৰ 37গৰাকী মহিলা বন কৰ্মীৰ সৈতে মত বিনিময় কৰিলে প্ৰধানমন্ত্ৰীয়ে বন দুৰ্গাৰ সমস্যাৰ বিষয়ে কথা পতাৰ লগতে প্ৰধানমন্ত্ৰীয়ে উৎসাহ যোগালে বন দুৰ্গাসকলক প্ৰধানমন্ত্ৰীৰ সৈতে কথা পাতি উৎফুল্লিত হৈ পৰিল বন দুৰ্গা
কাজিরঙ্গা নৈসর্গিক সৌন্দর্য উপভোগ করলে প্রধানমন্ত্রী মোদিয়ে পুয়ায় আরক্ষী অতিথিশালার পর কাজিরঙ্গার মিহিমুখত প্রথমে হাতী সাফারি করলে মোদিয়ে প্রদ্যুৎমর পিঠিত উঠি কাজিরঙ্গা পরিদর্শন করলে প্রধানমন্ত্রী মোদিয়ে হাতী সাফারির পিছতে কহরা বনাঞ্চল জীপ সাফারি করলে মোদিয়ে দুঘণ্টা পঁয়ত্রিশ মিনিট কাজিরঙ্গাত কটালে মোদিয়ে পুয়া পাঁচ বাজি পঞ্চল্লিশ মিনিটত প্রবেশ করে আট বাজি বিশ মিনিটত কাজিরঙ্গার পর উলাল মোদি মিহিমুখত পোহনীয়া হাতীর গা ধুয়া স্থানও পরিদর্শন করলে প্রধানমন্ত্রীগুলো প্রদ্যুৎমক সংগ দিলে আন দুটাক সুঠাম হাতী লক্ষ্মীমায় আর ফুলমায় প্রধানমন্ত্রীগুলিয়ে কাজিরঙ্গার বিগ ফাইভর চারিটা জোট প্রত্যক্ষ করে হাতী গড় দল হরিণ আর বনরিয়া মহর কাষর দেখিলে প্রধানমন্ত্রী ঢেকিয়াপতিয়া দেখার বঞ্চিত হল মোদী মোদিয়ে কাজিরঙ্গা পরিদর্শন করতে পিঠিত উঠা প্রদ্যুৎমক নামের হাতীটি পরিচালনা করেছিল মাউন্ট রাজুগালায় টুরিস্ট গাইড ইপসা সিংর জিপসিত উঠি কাজিরঙ্গা সফর করেছিল মোদিয়ে প্রধানমন্ত্রীর সঙ্গে সাতক্ষণ জিপসি একেলগে সাফারি করেছিল কাজিরঙ্গা কাজিরঙ্গা ভ্রমণ করে অভিভূত প্রধানমন্ত্রী নরেন্দ্র মোদী কাজিরঙ্গা সেবা আগবাই অহা লক্ষ্মীমায় ফুলমায় আর প্রদ্যুৎম নামের হাতীকটাক প্রধানমন্ত্রী খুয়ালে কুঁহিয়ার প্রদ্যুৎমর পিঠিত উঠি কাজিরঙ্গা পরিদর্শন করলে মোদিয়ে কাজিরঙ্গার ভ্রমণের পিছতে এক্সত প্রধানমন্ত্রীর মন্তব্য কাজিরঙ্গার সৌন্দর্যত আপ্লুত প্রধানমন্ত্রী মোদী প্রকৃতিপ্রেমীসল এবারল কাজিরঙ্গালে আহি সৌন্দর্য উপভোগ করার আহ্বান জানালে প্রধানমন্ত্রীবাসীর আতিথ্যত আপ্লুত হয়ে পড়ল মোদী কেমোফিজ পোশাক পরিধান করা প্রধানমন্ত্রী দেখা গল কাজিরঙ্গা দুঘণ্টার অধিক সময় কাজিরঙ্গাত কটার পিছত প্রধানমন্ত্রী এক্স দিলে কেবাখনো আলোকচিত্র যত দেখা গেছে বনকর্মী সকলের হাতীর সঙ্গে বিশেষ মিশ্র হাতত কেমেরালে কাজিরঙ্গা দর্শনের সময়তে প্রধানমন্ত্রী মোদিয়ে নিজেও তুলিলে ফটো বিশ্ববিখ্যাত দিহিঙিয়া গড়ের হাতী বনরিয়া মুহ দেখি আপ্লুত হয়ে পড়ল প্রধানমন্ত্রী সোশিয়াল মিডিয়া দিলে কাজিরঙ্গা তোলা কেবাখনো দৃষ্টিনন্দন ফটোগ্রাফ কাজিরঙ্গা পরিদর্শন করতে মোদিয়ে উঠা প্রদ্যুৎম নামের হাতীটি পরিচালনা করেছিল মাউন্ট রাজুগালায় প্রধানমন্ত্রীর সান্নিধ্য লাভ করে আনন্দিত কাজিরঙ্গার মাউন্ট রাজুগালা টুরিস্ট গাইড ইপসা সিংর জিপসিত উঠি কাজিরঙ্গা সফর করেছিল মোদিয়ে নিজকে ভাগ্যবান বলে কলে ইপসা সিংয়ে অবসর রবলে আর দেড় বছর আছে ইপসা সিংর প্রধানমন্ত্রী মোদীর আজি সুপার সেটারডে আজির দিনটিতে প্রধানমন্ত্রীর চারিখন রাজ্যত কার্যসূচী পাঁচ বাজি পঁয়তাল্লিশ মিনিটত কাজিরঙ্গা ভ্রমণের আরম্ভ হওয়া কার্যসূচী কাশীর বিশ্বনাথ মন্দিরত নিশার প্রার্থনার অন্ত পড়ে অরুণাচল পশ্চিমবঙ্গ আর উত্তর প্রদেশ এই চারি রাজ্যত আছে প্রধানমন্ত্রীর কার্যসূচী কাজিরঙ্গা সাফারির পিছত অরুণাচলের ইটানগরত উপস্থিত হল প্রধানমন্ত্রী অরুণাচলের সেলা পাছত নবনির্মিত সুরঙ্গ পথ মুক্তি করলে মোদিয়ে ইটানগর এখন জনসভাতে অংশগ্রহণ করলে প্রধানমন্ত্রী সেলা সুরঙ্গ মুক্তি করে রাজ্য সম্বোধন করলে প্রধানমন্ত্রীগুলো অষ্টলক্ষ্মীক লো আমার সরকার বিশেষ লক্ষ্য আছে অরুণাচলের পঁয়ত্রিশ হাজার পরিয়ালে এটাক ঘর লাভ করবলে সক্ষম হয়েছে খাওয়াপানী যোগান আঁচনির পর উপকৃত হয়েছে অরুণাচলের জনতা পাঁচ বছর কাম কংগ্রেসে বিশ বছর করেছিল বলে কটাক্ষ মোদীর বিজেপি সরকারে উত্তর পূর্বক লো তৈলীয় খেজুরের মিশন লৈছিল মই নির্বাচনের নহয় আপনার কাম করো দুদিন পূর্বে উত্তর পূর্বের ঔদ্যোগিক নীতি উন্নতির অনুমোদন জানা হয়েছে বলে মন্তব্য করেছে প্রধানমন্ত্রী মোদী উত্তর পূবত প্রায় বারোখন শান্তি চুক্তি স্বাক্ষর করা হয়েছে উত্তর পূবর উদ্যোগ খণ্ডক নতুন শিখরলে লৈ যাব উন্নতিয়ে রন্ধন গ্যাসের সিলিন্ডার এশ টাকাক কমাই দিছে সরকারে উত্তর পূবত নলসে জল আঁচনিয়ে যথেষ্ট অগ্রগতি লাভ করেছে উত্তর পূবর মহিলাক লাখপতি বাইদেউ বনার কাম চলি আছে কংগ্রেসের সরকারে আন্তঃগাঁথনির কাম করা নাছিল কংগ্রেস সরকারে সেই সময় কেলেঙ্কারি করে আছে সেলা সুরঙ্গ আগেও নির্মাণ করব পারিলেহেন দুটা সমষ্টি থাকার বাবেই করা সেলা সুরঙ্গ বনুয়া নাছিল কংগ্রেসে মোদিয়ে ভোটার সংখ্যা চাই কাম নকরে বতর বাবে মই সেলা পাছলে যাব নোৱাৰিলো তৃতীয় কার্যকালত মই আজি সেলা পাছৰ সুৰঙ্গ চাবলৈ যাম দেশৰ নতুন প্ৰজন্মক সেলা সুৰঙ্গ চাবলৈ আহিবলৈ আহ্বান মোদীৰ সাত দশকৰ কাম আমি এক দশকতে কৰিছো বুলিও কয় মোদীয়ে বিবাহ নদী বান সবাতোকো ওখ নদী বান হব কংগ্রেসে উত্তর পূবত কাম করা নাছিল সাংসদত উত্তর পূবর সাংসদে কম ভাবে গুরুত্ব দিয়া নাছিল কংগ্রেসে অরুণাচলের সকল লোকে মোর পরিয়াল আপনার যি সপন সেয়া মোরও সপন বঙ্গাগড় ডাংতলত নিৰ্দিষ্ট শিশুৰ মৃতদেহ উদ্ধাৰ কেন্দ্ৰ কৰি উত্তেজনা অব্যাহত মহাবীৰ স্থানত কেইবা শতাধিক লোকে সাব্যস্ত কৰিলে প্ৰতিবাদ আৰক্ষীৰ সৈতে হতাহতিটো লিপ্ত হয় প্ৰতিবাদকাৰী শুক্ৰবাৰে ডাংতলৰ পানীৰ টেংকীৰ কাষত উদ্ধাৰ হৈছিল নিৰ্দিষ্ট ছাত্ৰীগৰাকীৰ মৃতদেহ শৰীৰত নিৰ্যাতনৰ চিন থকাৰ ফলত শিশুৰীগৰাকীক হত্যা কৰি পেলাই থৈ যোৱা বুলি স্থানীয় ৰাইজে সন্দেহ কৰিছিল হত্যাকাণ্ডৰ প্ৰেমিকৰ উপৰিও কেইবাজনো যুৱক জড়িত থকাৰ অভিযোগ ইতিমধ্যে পৰিয়ালৰ এজাহাৰৰ ভিত্তিত সৰফৰাজ হুছেইন নামৰ যুৱক এজনক আটক কৰিছে আৰক্ষীয়ে বিজনীৰ পানবাৰীত বন্দুকসহ তিনিটাকৈ চোৰাং চিকাৰী গ্ৰেপ্তাৰ নিশামানক ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া অঞ্চলত অভিযান চলাই জব্দ কৰে দুটাকৈ হস্তনিৰ্মিত বন্দুকৰ লগতে বিভিন্ন বন্য জন্তুৰ অংগ প্ৰত্যংগ ধৃত চোৰাং চিকাৰী তিনিটা ক্ৰমে দুই নং কদমগুৰিৰ ধনসিং গয়াৰী অশোক ব্ৰহ্ম আৰু বেৰগু মুছাহাৰী দীর্ঘদিন ধরে মানব ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত প্ৰৱেশ কৰি হৰিণ আৰু বিভিন্ন বন্য জন্তুক হত্যা কৰি এখন বৃহৎ মাংসৰ বজাৰ বনাইছিল চোৰাং চিকাৰী চক্ৰটোৱে দুদিন পূৰ্বে এজন লোকৰ লগত হৰিণৰ মাংস বিক্ৰী কৰাৰ বাবে দৰ দাম চলি থকা তথ্যৰ ওপৰত ভিত্তি কৰি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা চোৰাং চিকাৰীকেইটা
Monipur Nune Zilla Kukamo Kotona, Humis Colonel Nihota Sari Kikur Satra, Humis Colonel Gurtahabe Hoto Tinikur, Sangam Ground Hongkong to Hose, Humis Colonel Kotona, Hoto Hongolok Sanyo, Nangba Hospital in Portikura Hose, Hoto Satra Hose on Korose, Longmire Sangrang Ground. Zubin Gargulo, Hujo Kontobota, Bibura College of Practon Bidyati Hongstayako Hasebota, Bibura College of Aki Bosoria Jointed Unuzubino Konto. Pujo Kotabata Pradan Prahuse, Ulizu goes a Bibura College of Practon Satro, Jupiter. Otiaki, Monikonasor Devalo, Rudresor Devalo at Mohadebor Aratana, Rosadina Poromporare, Rudresor Devalo Puzarsona, who are Montreal Doctor Hokona Mazot, Amit Book, Vitor Graphite, Hil Haku Trinan, Montreato, Mohadebor Puzarsona, Hibora Tipolate. Montreal Bimor Borak on her Drew Hotanagosto, Hibohagora Drew Hotanat Potito Huse, Montreal Bimor Borak on her Bahon. But Hanmoti Modu Hopalo Harpotate, Drukotan Potato Hole, Montreal Bimor Bora Bahon Con, Drukotan Flot, Ahotahoi, Aroki, Arobise, Karcha Korta. Hibora Tupolaki, Hazar Hazar, Lukor Homabik, Bai Hatar, Hibo, Nuliat Hanot, Hibo, Ratrinika, Hazar Hazar, Ariar, Alukare, Alukito Puril, Tancon, Hibora Trinika, Zonahomudra Purinato Hole, Hibo, Nuliat Han. Motor for Bidisa did not hunger to Jose Hong Kong Cotta, the Terrik, July in a Boarico, Egraki Nobobi Bahita Boaric, Joy, July, Hotaka Dereke, Notana Homan, Muhila Graki, Somia Silicon Farm, Notana Jurito Ase, Muhila Graki, Hokureku. Ludo Hunger Homer Hulity Beauty Marotor Gurob, Buti Bisotti, Yar Honman, Strong Mane, Might and Steel. What is the name of the Hindu? Rock Phoenix, Raga, Hondurjo, Puri, Kimba, Utrapur, Luka, Hongitor, Bibino, Rongi, Unustan, Kindest, Kato, Arman Malikor, Hongitor, Mayazal, Pukuripo, their Locatic Dorfoke, Mutate Biram Hin, Hongitor, Musona, Lahore, Dilibot, Tabozuki, Utoron, Kato, IIT, Guahati. Prothamoti Agamanoklu, Hoho, Traka, Boto, Dibugar, Raspot, Pukubar, Niharpur, Aram, who say, E. Trahomo, Niharu Kabotokuri, Raspot, Rakito, Malabi, Trahomo, Aboto, Trahomo, Horabe, and Jan Mohonsola, Solo to Homosar, Sustihoi. Baxter Himanton Solar Bahata Butanor, Noltramor about Prosolon, Harad Butan Himanton Solar Dukane, Bozar Upolopta Butiatoka, Butiatoka about Prosolone, Harodi or Tony Tilu and Isa of Honey Honkit, Baxter, Harad Butan Himantor, Hunajuli, Prosolito, who he said Noltram. Baxter Hunajuli Bozar, Etia Hose Polopta Butia, Mudra, Protigraki Dukani, Krahakor Hate Hate Butiatoka, a hot okean, Utopra Pass, hot okean, Otolo Polopta Butia, Noltram, Himanton Solar Dukane, Bozar about Harad, Sulia Se Butia, Noltram or Prosolon. প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ভার্চুয়ালি আধাকিলা স্থাপন করিলে শিবসাগর চিকিৎসা মহাবিদ্যালয় যোরহাটৰ মেলেং মাটি পথাৰ পৰাই ভার্চুয়ালি আধাকিলা স্থাপন কৰে ডিমৰ মস্কৰাত নিৰ্মাণ কৰা হ'ব শিবসাগৰ চিকিৎসা মহাবিদ্যালয় অৰুণাচল প্ৰদেশৰ বিজেপিৰ বিধায়ক ফসুম কিমহুনৰ মৃত্যু অৰুণাচল প্ৰদেশৰ পশ্চিম সাংলা সমষ্টিৰ বিধায়ক আছিল ফসুম কিমহুন হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হয় বিজেপিৰ বিধায়কজনৰ কিবা চতুৰ্দশী উপলক্ষে ত্ৰিপুৰাৰ আগৰতলাত পেখাকল ব্যাপক ভিৰ পৰে পৰে আগৰতলাৰ কিবা মন্দিৰ সমূহত ভক্তসকলে ভিৰ কৰা পৰিলক্ষিত হয় নিহাৰ ভাগতো কিবা মন্দিৰ সমূহলৈ আগৰত ভক্তৰ ফুলবয় কিবলিংগৰ গাখীৰ ঢালি মহাদেৱক আৰাধনা কৰিলে ভক্তসকলে প্ৰধানমন্ত্ৰী নিছে কাখৰ পৰা সানিধ্য লাভ কৰি আনন্দিত হ'ল এজন ব্যক্তি প্ৰধানমন্ত্ৰী নিখা কটো আৰক্ষী অতিথিশালাত কহৰাৰ এজন যুৱকে লাভ কৰিলে সানিধ্য প্ৰধানমন্ত্ৰী আসুতিয়া কোঠা টিভি সংযোগ কৰিবলৈ যাওঁতে বিতু দত্ত নামৰ যুৱকজনে সানিধ্য লাভ কৰে Rongapura Hibo Mondo Hibratu Polke Porapra, Poktopan Rajor Pit, Poktopan Raja Porapra, Haripati, Mohanibok Puzar Sonakore, Saki, Tu Bel Pataru, Rakit Hali, Poktopan Raja Puzar Sonakore Hibo. Zumuna Mukarato, Gazan drugs for Brakori, Zumuna Mukar, Bordari, Mazgar Pratok, Moinuti Namor drugs for Brakori too, at a Sabuna Bakos Boti Heroin Jo Tarkore, Joktakore Heroinor, Mulla Lakaritokahobo. Business Panbari, Bunduho, Tinitakus Rang Sikari, Grapper, Nikamana, Rastu Diano, Kahuria, and Sola Solacito Pizan, Grapper, Honsingo area, Hook Brahmo, Bergu, Musahari, Duta Hostoni with a Bundu, Bonozo, Bipino, Ongo, Protongo, Jopto.
প্রধানমন্ত্রী নরেন্দ্র মোদীর আগমনের বাবে ব্যাপক সমস্যার সৃষ্টি হয়েছে কোরিয়া বর তিনিআলি যান বাহনের অভাবত হাহাকার দূরণিবতীয় যাত্রী উজনি নামনি আর উত্তর অসমলৈ যাওয়া যাত্রীর মাজত হাহাকার কলিয়াবরত নিশার পর কলিয়াবরত আবদ্ধ গধুর যান বাহন শ ট্রাক অসমৰ কংগ্ৰেছৰ পাৰ্টিটোৱে 11 তাৰিখে চূড়ান্ত সিদ্ধান্ত ল'ব আই চি চিয়ে এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিজেপিৰ প্ৰতিশ্ৰুতিৰ এটা হিচাপ নিকাচ হ'ব এইবাৰৰ লোকসভা নিৰ্বাচনত বিৰোধী ঐক্য 100% অক্ষত আছে বুলি মন্তব্য কৰিছে ভূপেন বৰাই প্ৰধানমন্ত্ৰীৰ আগমনৰ সময়ছোৱাতে নৌকা লিখা কোলা পতাকা আঁৰিলে বীৰ লাচিত সেনা অসমে ৰংঘৰৰ সন্মুখত আৰু দিখৌ দলঙৰ ওপৰত কোলা পতাকা আঁৰি প্ৰতিবাদ বীৰ লাচিত সেনাৰ পুৱাই ৰংঘৰ আৰু দিখৌ দলঙত দেখা গ'ল কোলা পতাকা রাজহুয়া শিক্ষা বচাওক যৌথ সংগ্রাম সমিতির উদ্যোগত জনজাগরণ সভা মূল পাঁচটা দাবীরে গুয়াহাটির আদর্শ হাইস্কুলের রাজহুয়া শিক্ষা রক্ষার দাবি অনুষ্ঠিত হয় জনজাগরণ সভাখন রাষ্ট্রীয় শিক্ষা নীতি অনুসরি একত্রীকরণের নামত স্কুল কলেজের বিলুপ্তি করা বন্ধ করা কর্মচারীক বিনা শর্তে প্রাধিকীকরণ করা বেতন সুরক্ষা সহ টেট শিক্ষকসকলের চাকরির নিয়মীয়াকরণের দাবীরে জনজাগরণ সভা জাগিরোডের পালিগুড়িত অচিনাক্ত মৃতদেহ এখন উদ্ধার এখন পিটনীত অর্ধগলিত অবস্থায় উদ্ধার করা হয়েছে মৃতদেহটি ব্যক্তিজনক দুর্বৃত্তরা হত্যা করে পিটনীত পেলাই থ যার সন্দেহ মরিগাঁও আরক্ষী উদ্ধার করে মরণোত্তর পরীক্ষার প্রেরণ করে মৃতদেহটি ভঙাগড় আরক্ষী জালত পড়ছে গাড়ি চুরর গ্যাং মেঘালয় জুয়াইর পর আরক্ষী খেদি খেদি করাক্ত করেছে আজিজুল আলী জনিনুদ্দিন আলীক এ বি সির এজন ব্যবসায়ীর বলেরো পিকআপ বাহনখন চুরি করে শিলং অভিমুখে গৈ আছে ধৃত চোরকেইটা দুটা চোরকেইটা স্বীকারোক্তির ভিত্তিত আজাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আন দুটা কচুৰ দুটা চোরকেইটা আমিৰ আলী আৰু ৰাজা কালী চোৰ দুটাৰ পৰা আৰক্ষীয়ে এখন আৰ্টিকা বাহন জব্দ কৰিছে গুৱাহাটীৰ মণিৰাম দেৱান বাণিজ্য কেন্দ্ৰ তিনিদিনীয়াকৈ 9 মাৰ্চৰ পৰা অনুষ্ঠিত হৈছে ছাউণ্ড লাইট এক্সপো ছাউণ্ড এছ'চিয়েশ্যনৰ দ্বাৰা মুকলি কৰা হয় শব্দবাণী নামৰ এখন আলোচনী দেশৰ বিভিন্ন প্ৰান্তৰ শব্দযন্ত্ৰী আৰু পোহৰ যন্ত্ৰীসকলে এক্সপোত অংশগ্ৰহণ কৰিছে আমসুর প্রাক্তন কেন্দ্রীয় উপসভাপতি আর কেন্দ্রীয় সম্পাদকর বিএপিএফত যোগদান হাগরামা মহিলার উপস্থিতিত রফিকুল ইসলাম আর রিজহান আহমেদে বিপিএফত যোগদান করেছে উল্লেখযোগ্য যে এদিন পূর্বে দুইজনে আমসুর পৰা পদত্যাগ করেছে অহা 14 মার্চত বটদ্রমা থানলৈ আহিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ গৃহমন্ত্রী অমিত শাহে 180 কোটি টকা ব্যয়ৰে নির্মাণ হৈ থকা বটদ্রমা প্রকল্পৰ প্রথম পর্যায়ৰ কাম মুকলি কৰাৰ লগতে দ্বিতীয় পর্যায়ৰ কামৰ শুভারম্ভণি কৰিব গুৱাহাটীৰ জালুকবাৰীত উৎখাত হানি ট্ৰেপিং চক্ৰ জালুকবাৰীৰ শ্বাহগুলিৰ আৰক্ষীয়েও অভিযান চলাই উৎখাত কৰিছে হানি ট্ৰেপিং চক্ৰটো হেনা পাৰ্বিন আৰু মেহৰা জুটিনৰ ভাড়াঘৰত দীৰ্ঘদিনৰ পৰা চলি আহিছিল এই চক্ৰটো হানি ট্ৰেপিং চক্ৰটোৱে বহু লোকক জালত পেলাই ব্লেকমেইলিং কৰি বহু ধন মোকলাই নিছিল এগৰাকী ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত জালুকবাৰী আৰক্ষীয়ে উৎখাত কৰিছে চক্ৰটো আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ ছাদ্দাম হুছেইন ফৰিদা বেগম আৰু মেহৰা জুটি বৰপেটা সমষ্টিত অগ্ৰবৰ প্ৰাৰ্থী কোন হ'ব তাক লৈ চৰ্চা অব্যাহত আছে ইয়াকে লৈ বৰপেটা প্ৰেছ ক্লাবত অসম আন্দোলনৰ সংগ্ৰামী সতীৰ্থসকলৰ এখন সভা অনুষ্ঠিত হয় বৰপেটাত এগৰাকী যোগ্য লোকক প্ৰাৰ্থিত্ব দিবলৈ অগ্ৰপ নেতৃত্বৰ প্ৰতি তেওঁ আহ্বান জনায় দেওবাৰে শোণিতপুৰত বিকাশৰ যাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে চিতলমাৰীৰ উচ্চেদিত অঞ্চলত সৌৰক্ৰিয় প্ৰকল্পৰ কৰিব ভূমিপূজন ইফালে মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ আগদিনা ঢেকীয়াজুলিৰ 3 নং চিতলমাৰীত উচ্চেদিত লোকৰ বিক্ষোভ প্ৰায় বছৰ পূৰ্বে ঢেকীয়াজুলি চিতলমাৰী চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান উচ্ছেদ অভিযান চলাৰ পিছতো আজিলৈকে উচ্ছেদিত ভূমিত 200 শতাধিক মানুহে বসবাস কৰি আছে আৰু বিভিন্ন খেতিও কৰি আহিছে নৰেন্দ্ৰ মোদীৰ অসম আগমনৰ সময়ছোৱাতে দুৰ্মাত কা আইনৰ বিৰুদ্ধে লাচিত সেনাৰ প্ৰতিবাদ কলা পতাকা লৈ 100 শতাধিক বীৰ লাচিত সেনাৰ নেতা কৰ্মীৰ তাত প্ৰতিবাদ পৰৱৰ্তী সময়ত আৰক্ষীয়ে প্ৰতিবাদকাৰীৰ হাতৰ পৰা কাঢ়ি নিয়ে কলা পতাকা নাৰী সৰবৰাহ কৰি চক্ৰ বিক্ৰী কৰা গহপুৰৰ যুৱতী বিশাখাপট্টনমত উদ্ধাৰ বান্দৰদেৱাৰ এখন হোটেলত কৰ্মৰত এগৰাকী যুৱতীক প্ৰলোভনেৰে পুলৱাই লৈ বিক্ৰী কৰিছিল বিশাখাপট্টনমত আৰক্ষীয়ে কিশোৰীগৰাকীক উদ্ধাৰ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছে শ্বাহিদ আহমেদ নামৰ দুৰ্বৃত্তটো প্ৰধানমন্ত্ৰীৰ আগমনৰ সময়ছোৱাতে নৌকা কলা পতাকা আঁৰিলে বীৰ লাচিত সেনা অসমে ৰংঘৰৰ সন্মুখত আৰু দিখৌ দলঙৰ ওপৰত কলা পতাকা আঁৰি প্ৰতিবাদ বীৰ লাচিত সেনাৰ প্ৰচাৰ নামিছে গুৱাহাটী সমষ্টিৰ মনোনীত প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে ক্ষেত্ৰীয় ঐতিহাসিক মা কামাখ্যা দেৱালয়ত সেৱা লৈ বজালে নিৰ্বাচনী ৰণডংকা বিজুলী কলিতা মেধিয়ে ডিমৰীয়াতো নিৰ্বাচনী প্ৰচাৰ সভাত অংশ ল'লে বিজুলী কলিতা মেধিয়ে যমুনামুখত ড্ৰাগছসহ আটক এটা সৰবৰাহ কৰে ভিতৰত ড্ৰাগছ পেডলাৰটো যমুনামুখৰ বৰঝাৰী মাজগাঁৱৰ পৰা আটক কৰা হৈছে সৰবৰাহকাৰীটোৰ পৰা জব্দ হৈছে 2 লাখ টকাৰ ড্ৰাগছ শিৱৰাত্ৰিৰ ৰঙাপাৰাৰ শিৱ মন্দিৰ প্ৰাংগণত ভক্তপ্ৰাণ ৰাইজৰ ভিৰ পবিত্ৰ দিনটোতে ধূপ ধূনা জ্বলাই মহাদেৱ শিৱক পূজা অৰ্চনা কৰিলে ভক্তপ্ৰাণ ৰাইজে ভক্তপ্ৰাণ ৰাইজৰ যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে মন্দিৰ কৰ্তৃপক্ষৰ ব্যৱস্থা গ্ৰহণ কৰা দেখা গ'ল লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব বাছনিক লৈ মহানগৰী আমবাৰীত অনুষ্ঠিত বৈঠকত আৱেগিক হৈ পৰিল বৰপেটা সমষ্টিৰ সম্ভাব্য প্ৰাৰ্থী ফণীভূষণ চৌধুৰী থোকাথুকি মাতেৰে বঙাইগাঁৱৰ বিধায়কজনে ক'লে মনৰ কথা আজিৰ বৈঠকতে অগ্ৰপ চূড়ান্ত কৰিব বৰপেটা ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী
কালে ঘোড়া হব অগপৰ দুই সমষ্টিৰ প্ৰাৰ্থী উল্লেখযোগ্য যে বৰপেটাৰ ফণীভূষণ চৌধুৰীৰ নাম চৰ্চাত আছে যদিও লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব আগবঢ়াবলৈ অনিচ্ছুক ফণীভূষণ চৌধুৰী বিধায়কজনৰ প্ৰাৰ্থিত্বৰ বিৰোধিতাৰ ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে অগপৰ কৰ্মীসকলে বিমা হাছাৰ ঠাই জোৱাৰীত শোকাবহ ঘটনা দুৰ্ঘটনা নিহত দুই কণমানী ছাত্ৰী নিহত নাইশ্ৰিন ডি লাংবালিংছা আৰু দেৱেলিছা থাউছেন এখন তীব্ৰবেগী মাৰুতি বাহনে বিস্ফোৰণৰ পৰা মুকতিয়াই নিয়ে দুয়োগৰাকী কণমানী ছাত্ৰী নিহত দুয়োগৰাকী হামৰি সৰস্বতী বিদ্যা মন্দিৰৰ ছাত্ৰী পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ বাবে বিদ্যালয়লৈ গৈ আছিল দুয়োগৰাকী কণমানী ছাত্ৰী দুগৰাকী নাৰ্চাৰী আৰু ক্লাছ টুত অধ্যয়নৰত আছিল আৰক্ষীৰ জালত পৰিছে দুৰ্ঘটনা সংঘটিত কৰা গাড়ীখনৰ চালকজন নিহত নয়দাত ভয়ংকৰ ঘটনা খাদ্য বিষক্ৰিয়া হৈ চিকিৎসাধীন 76জন শিক্ষাৰ্থী মহাশিৱৰাত্ৰিৰ প্ৰসাদ খাই অসুস্থ ছাত্ৰ ছাত্ৰীসকল মূৰ পেটৰ বিষত আক্ৰান্ত ছাত্ৰ ছাত্ৰীসকল নয়দাৰ কেইবাখনো হস্পিটেলত চিকিৎসাধীন শিক্ষাৰ্থীসকল কোকৰাঝাৰৰ দৰং ওদালগুৰি সমষ্টিত প্ৰাৰ্থী দিব বিপিএফে গহনা বিপিএফৰ মুৰব্বী হাগ্ৰামা মহিলাৰী দুয়োটা সমষ্টিতে বিপিএফ জয়ী হ'ব বুলি দাবী কৰিছে হাগ্ৰামা মহিলাৰীয়ে এইবাৰ কেন্দ্ৰীয় চৰকাৰত বিপিএফৰ এজন মন্ত্ৰী থাকিব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য এবাৰ লোকসভা নিৰ্বাচনত বিপিএফে কোনো ৰাজনৈতিক দলৰ লগত মিত্ৰতা নকৰে অকলেই এইবাৰ কোকৰাঝাৰ আৰু দৰং ওদালগুৰিত বিপিএফে কৰিব প্ৰতিদ্বন্দ্বিতা এই ঘোষণা বিপিএফৰ উপসভাপতি তথা প্ৰাক্তন উপ মুখ্য কাৰ্যবাহী সদস্য খামফা বৰগোহাঁইৰ ধুবুৰীত মই বাঘ বাঘ বাঘেই বাঘৰ কাৰণে ৰকিবলৈ টিকিব নোৱাৰিব ধুবুৰীত সেয়েহে ৰকিবুল হুছেইনে জংঘলত আহি সোমাব লাগিব পিছত জংঘলত আহিলেও বাঘে খাই শেষ কৰিব বুলি কটাক্ষ কৰিলে বদৌৰী ৰাজধানী লোকসভা নিৰ্বাচনৰ পূৰ্বে কৰিমগঞ্জ জিলাত কংগ্ৰেছীসকলৰ মাজত তীব্ৰ মতানৈক্য এইবাৰ ক্ষুব্ধ কংগ্ৰেছ কৰ্মীয়ে তলা ওলমালে কৰিমগঞ্জ জিলাত কংগ্ৰেছৰ কাৰ্যালয়ত তলা লগাই দিয়াৰ পূৰ্বে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ইন্দিৰা ভৱনৰ ভিতৰত কাইলৈ বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক চূড়ান্ত কৰিব দ্বিতীয়খন প্ৰাৰ্থী তালিকা সোমবাৰে প্ৰকাশ কৰিব দ্বিতীয়খন প্ৰাৰ্থী তালিকা কেইবাখনো ৰাজ্যত কাইলৈ চূড়ান্ত হ'ব দলৰ প্ৰাৰ্থী 2 মাৰ্চত বিজেপিয়ে প্ৰকাশ কৰিছিল 195 জনীয়া প্ৰাৰ্থী তালিকা যৌথ বিৰোধী মঞ্চক এটা অমাংগলিক এলায়েন্স আখ্যা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিৰোধীৰ কোনো ৰোডমেপ একচন প্লেন নাই বুলি কটাক্ষ প্ৰধানমন্ত্ৰীৰ অনুষ্ঠানৰ পিছতে আকৌ ধুমুহা অহাৰ ইংগিত দিয়ে সভাপতি ভৱেশ কলিতাৰ জুবিন গাৰ্গে নাগৰিকত্ব সংশোধনী বিধেয়ক আইন সন্দৰ্ভত কৰা মন্তব্যক লৈ প্ৰতিক্ৰিয়া ভৱেশ কলিতাৰ দেশৰ আইনৰ ওপৰত আদালতৰ বাহিৰা হস্তক্ষেপ কৰাৰ কাৰো অধিকাৰ নাই বুলি দৃঢ় মত ভৱেশ কলিতাৰ কা কাৰ্যকৰী হবই বুলি স্পষ্টকৈ ঘোষণা কৰে বৰপেটা সমষ্টিত অসম জাতীয় পৰিষদৰ দুদু আহমেদৰ প্ৰতিদ্বন্দ্বিতাক লৈ মুখ খুলিলে সভাপতি লুৰিণজ্যোতি গগৈয়ে টিকটক লৈ সেই সিদ্ধান্ত বিৰোধী ঐক্য মঞ্চৰ ভিতৰত লোৱা হ'ব বুলি ঘোষণা লুৰিণৰ যোৰহাটত কাক টিকট দিয়ে কংগ্ৰেছ সিদ্ধান্ত ল'ব বুলি মন্তব্য আগন্তুক লোকসভা নিৰ্বাচনক লৈ কঁকালত টঙালি বান্ধিছে বিপিএফ দলে দৰং ওদালগুৰি লোকসভা নিজাকৈ নিৰ্বাচন খেলিবলৈ সাজু হৈছে বিপিএফ এই মন্তব্য বিধায়ক চৰণ বড়োৰ ইউ পি বিলৰ ভোট এইবাৰ বিপিএফে লাভ কৰিব বুলিও দাবী দলটোৰ নতুন দৰং ওদালগুৰি সমষ্টিত আমাৰ ভোট বেছি হৈছে আমি যোৱা 5 বছৰত মংগলদৈ লোকসভা সমষ্টিত কি কৰিলে তাৰ বিচাৰ কৰি বিপিএফৰ সৈতে আমাৰ মিত্ৰতা নহয় এই মন্তব্য কৰিলে দৰং জিলা কংগ্ৰেছৰ সভাপতি মাধৱ ৰাজবংশীয়ে আৰু ইয়াৰ লগতে সামৰিছোঁ দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথ এণ্ড ষ্টীল মই নাখাব